1228 খ্ৰীষ্টাব্দত চাওলুং চুকাফাই হোমাৰত প্ৰৱেশ কৰি বিভিন্ন জাতি জনজাতি সকলোকে একগোট কৰি আৰু সকলোকে সম অধিকাৰ দি পিনি এক বৃহত্তৰ অসমীয়া জাতি গঠন কৰিছে। আৰু সেই মহান পুৰুষজনকে আমি সকলোৱে আমি স্বীকাৰ কৰোঁ যে আমাৰ অসমীয়া জাতিৰ পিতৃস্বৰূপ। আৰু সেই পিতৃস্বৰূপজন পিতৃৰ আমাৰ পিতৃৰ মূৰতে আজি চৰকাৰে কি কৰিলে, শৌচালয় স্থাপন কৰিলে। ইয়াতকৈ লজ্জাজনক বিষয় আচলতে একোৱে থাকিব নোৱাৰে। আচলতে অসমীয়া জাতিটোৰ বাবে ই চৰম লজ্জাজনক আৰু দুৰ্ভাগ্যজনক বিষয়, কাৰণ চাওলুং চুকাফাৰ মৈদামত শৌচালয় স্থাপন কৰা মানে অসমীয়া জাতিৰ প্ৰত্যেকজন ব্যক্তিৰ মূৰত শৌচালয় স্থাপন কৰা। আচলতে আমাৰ অসমত বহুতো জ্ঞানী গুণী ব্যক্তি আছে, বুৰঞ্জীবিদ আছে, সাহিত্যিক আছে, বহুতো দল সংগঠনৰ নেতা আছে, সকলোৱে আচলতে এই কথাটো বিশ্লেষণ কৰাৰ আজি প্ৰাসংগিকতা আহি পৰিছে। আমি চাওলুং চুকাফাক অকল 2 ডিচেম্বৰ দিনাখন, অসম দিৱসৰ দিনাখন অকল তাত আহি সোঁৱৰণ তেখেতক স্মৰণ কৰিলে আচলতে আমাৰ জাতিৰ পিতৃজনক স্মৰণ কৰা নহয়। আচলতে তেওঁৰ প্ৰতি সঁচা আন্তৰিকতা থাকিব লাগিব, শ্ৰদ্ধা থাকিব লাগিব, আৰু আমি সকলোৱে সমভাৱেৰে একতাৰে চাওলুং চুকাফাৰ মৈদামটো আমি সুৰক্ষিত কৰিব লাগিব। আৰু চাওলুং চুকাফাৰ মৈদামে যদি মৈদামৰ ওপৰত যদি আজি শৌচালয় স্থাপন হয়, আচলতে আমাৰ অসমীয়া জাতিটো ক'ত গ'ল? আজি আমি সকলোৱে কওঁ জাতি মাটি ভেটি, আজি জাতি মাটি ভেটি বাদ দিয়ক, আজি চাওলুং চুকাফাৰ মৈদামৰ ওপৰত শৌচালয় স্থাপন হ'ল। ইয়াতকৈ লজ্জাজনক আচলতে পৰিকল্পনা নাই। সুপৰিকল্পিত আৰু শৃংখলাবদ্ধভাৱে যদি আমি কামবিলাক কৰি যাওঁ সকলোৱে ভাল হ'ব। আচলতে এতিয়া সেই ৰাস্তাটো বনালে কিহৰ কাৰণে, আচলতে কাৰ উদ্দেশ্য কি? আচলতে সেই ৰাস্তাটো এতিয়া সকলোৱে ক'ব যে সেই মানুহঘৰৰ কাৰণে, যিঘৰ মানুহে চাওলুং চুকাফাৰ মৈদামটো বেদখল কৰি ৰাখিছে সেই মানুহঘৰৰ কাৰণে সেই ৰাস্তাটো বনাই দিলে। আৰু আপোনালোকে সকলো সাধাৰণ ব্যক্তিয়ে সকলোৰ মনলৈ এটাই আহিব, কাৰণ চাওলুং চুকাফাৰ মৈদামত যিটো শৌচালয় স্থাপন কৰি দিছে সেইটো চৰকাৰী শৌচালয়। গতিকে সেই মানুহঘৰৰ সুবিধাৰ কাৰণে যেতিয়া শৌচালয় দিব পাৰিছে, ৰাস্তাটো তেওঁলোকৰ কাৰণে দিছে, চাওলুং চুকাফাৰ মৈদামৰ কাৰণে দিয়াও এইটোতো পৰিলক্ষিত নহ'বই। সেইকাৰণে মই সকলো দল সংগঠন জ্ঞানী গুণী ব্যক্তি, অসমক ভাল পোৱা, অসমীয়া তেজ থকা প্ৰত্যেকজন ব্যক্তিক সকলোকে আহ্বান জনাইছোঁ। আচলতে AC ৰুমত সোমাই ডাঙৰ ডাঙৰ কথা ক'লে নহয়, আপোনালোকে আহক প্ৰেক্টিকেল ফিল্ডলৈ আহক আৰু চাওলুং চুকাফাৰ মৈদামত কি হৈছে সূক্ষ্মভাৱে বিশ্লেষণ কৰক। জনসাধাৰণে গঠন কৰি দিয়া এখন চৰকাৰ আৰু চাওলুং চুকাফাৰ মৈদাম চৰাইদেউ দেওশাল বেদখল হৈ আছে বুলি আচলতে এইটো জনসাধাৰণে ক'ব নালাগে। এইটো চৰকাৰৰ নৈতিক দায়িত্ব। এজন জাতিৰ পিতৃ, যিজন জাতিৰ পিতৃস্বৰূপ, তেওঁৰ মাটি বেদখল হৈ আছে, চৰকাৰক আচলতে লাজ লাগে ক'বলৈ। এখন চৰকাৰ যে সেইটো ক'বলৈ লাজ লাগে, এইটো চৰকাৰৰ নৈতিক দায়িত্ব। আৰু তেওঁলোকে জানে, মই RTI যিখন চক RTI কৰিছিলোঁ, RTIত সম্পূৰ্ণ তথ্য তেওঁলোকে দিছে যে চৰাইদেউৰ পৰ্বতত কোনো মাটি আমি বেলেগ লোকক আবণ্টন দিয়া নাই। যদি আবণ্টনেই দিয়া নাই তেতিয়াহ'লে সেই মানুহঘৰ ক'ৰ পৰা আহিল? চৰাইদেউ দেওশাললৈ যোৱাৰ ৰাস্তা নাই। আজি চৰাইদেউ দেওশালত আজি চাহ বাগান স্থাপন কৰিছে, তাত খাই আছে, অনিষ্ট কৰিছে, যিবিলাক গছপুলি ৰুইছিলোঁ সকলোবোৰ কাটি ধ্বংস কৰিলে। গতিকে এইবিলাক আচলতে সূক্ষ্ম দৃষ্টিৰে চৰকাৰে চোৱা দায়িত্ব আছিল। হয়, আমি চৰকাৰক আমি 15 দিন সময় দিছোঁ। এই 15 দিন সময়ৰ ভিতৰত যদি বেদখল উচ্ছেদ নকৰে, আমি শেহতীয়াকৈ আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ম, PIL কৰিম। আৰু ৰাজহুৱা স্বাৰ্থজনিত কেছৰ যোগেদি আমাৰ উচ্চ ন্যায়ালয়ে, গুৱাহাটী হাইকোৰ্টে যিটো ডিচিশ্যন দিব সেইটোকে আমি মানি ল'ম। আৰু বিশেষ ক'বলৈ একো নাই। পুনৰবাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ পুনৰবাৰ বিনম্ৰতাৰে অনুৰোধ জনাওঁ, আপুনি বিভাগীয় যিবিলাক মন্ত্ৰী বিধায়ক আছে, যিবিলাক বিভাগীয় বিভাগ আছে, তেওঁলোকক সূক্ষ্মভাৱে বিশ্লেষণ কৰিবলৈ এটা দায়িত্ব দিয়ক।